নমস্কাৰ ছাৰ বাইদেউসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ আন এটা ভিডিঅ' লৈ আজিৰ ভিডিঅ'টি বৰ্তমান সময়ৰ এটা অতি চৰ্চিত বিষয়ৰ ওপৰত বনোৱা হৈছে তো আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টি সম্পূৰ্ণকৈ চাব ছাৰ বাইদেউসকল যোৱা সাত জুন তাৰিখে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হয় আৰু সেই ফলাফল ঘোষণা কৰাৰ পিছতে চৰকাৰী বিদ্যালয় আৰু বেচৰকাৰী বিদ্যালয়ৰ মাজত এটা ফলাফল সম্পৰ্কে এটা তুলনা হয় আৰু সেই তুলনাৰ ভিত্তিতে কিছু ব্যক্তি আছে বা বহুসংখ্যকে চৰকাৰী বিদ্যালয়ৰ খালী যিখিনি অকল দুখ আছে তো সেই দোষখিনিয়ে দেখিবলৈ ধৰে আৰু লগতে চৰকাৰী বিদ্যালয়বোৰক সমালোচনা কৰিবলৈ নেৰে আৰু এই ক্ষেত্ৰত আমি ফেচবুকে হওক বা হোৱাটছএপ গ্ৰুপেই হওক বা তেনেকুৱা বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত আমি যথেষ্ট সংখ্যক প'ষ্ট বা কমেণ্ট দেখিবলৈ পাইছোঁ ত' এই ক্ষেত্ৰত আপুনি যিফালে চাই সেইফালে দেখা পাব যে বহুতেই কমেণ্ট কৰি আছে বা প'ষ্ট দি আছে যে চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকলে নিজৰ সন্তানসকলক চৰকাৰী বিদ্যালয়ত পঢ়াব লাগে আৰু তেতিয়াহে যি অসমৰ শিক্ষা ব্যৱস্থা আছে সেই শিক্ষা ব্যৱস্থাৰ উন্নতি হ'ব আৰু ইয়াৰ লগতে আমি ব্যক্তিগত যিখিনি কথা আছে তো সেইখিনি আমি বাদ দিলোঁ কিছুমান নিউজ চেনেল বা কিছুমান ৱেব প'ৰ্টেলেও তেনেকুৱা ধৰণৰ নিউজ দেখুওৱা দেখা গৈছিল আৰু তাৰ ওপৰত আমি চৰকাৰী বিদ্যালয়ৰ শিক্ষক বা শিক্ষয়িত্ৰী হিচাপে ক'বলগীয়া একো নাছিল যদিও কিন্তু আমি যথেষ্ট খুবত খুবৰ সৃষ্টি হৈছিল আমাৰ মনত আৰু নতুবা আমি হয়তো কিছুমানে হয়তো আমি নিজৰ মনতে ভাঙি পৰিছিলোঁ তো এটা খুব সৃষ্টি হৈছিল আমাৰ মনত বা তেনেকুৱা ধৰি লওক এটা আমাৰ কাৰণে এটা অতি দুখৰ কথা বা এটা লজ্জাৰ বিষয় যিহেতু তেনেকুৱাকৈ ৰাজহুৱাভাৱে এইবোৰ কথা লিখা হৈছিল কিন্তু আমি শিক্ষক বা শিক্ষয়িত্ৰী হিচাপে আমি প্ৰকৃত যি কাৰণ অসমৰ শিক্ষা ব্যৱস্থাৰ ত' অসমৰ শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত যি ফলাফলৰ ক্ষেত্ৰত তুলনামূলকভাৱে ব্যক্তিগত বিদ্যালয়তকৈ কিছু কম দেখা গৈছিল ত' সেই ফলাফলৰ ক্ষেত্ৰত কি কাৰণত হৈছে বা কেনেকুৱা কি ঘটি আছে ত' সেই কাৰণবোৰ যিহেতু আমি নিজেহে জানো ত' তাৰ কাৰণে হয়তো আমাৰ কিছু দুখ লাগিছিল যদিও তাৰ বিষয়ে আমাৰ ক'বলগীয়া একো নাছিল কিন্তু যোৱাকালি কেইটামান কেইটামান বুলি নকওঁ তো দুটামান নিউজ চেনেল বা ৱেব প'ৰ্টেলত এটা বাতৰি প্ৰচাৰ কৰা হৈছিল আৰু সেই বাতৰিটো আছিল যে চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকলে নিজৰ সন্তানক ব্যক্তি চৰকাৰী বিদ্যালয়ত পঢ়াব লাগিব তো এনেকুৱা ধৰণৰ আমাৰ শিক্ষামন্ত্ৰী মাননীয় ৰণোজ প্ৰেগু ডাঙৰীয়াই ঘোষণা কৰা বুলি কোৱা হৈছিল তো এই ক্ষেত্ৰত মই আপোনালোকক জনাব বিচাৰিছোঁ যে আজি কিছু সময় পূৰ্বে ৰণোজ পেগু ডাঙৰীয়াৰ যি ফেচবুক পেজ আছে ত' সেই ফেচবুক পেজত এটা স্পষ্টীকৰণ দিয়া হৈছে আৰু তেওঁ সেই যি চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকলে নিজৰ সন্তানক চৰকাৰী বিদ্যালয়ত পঢ়াব লাগে বুলি কোৱা কথাখিনিৰ এটা স্পষ্টীকৰণ দিছে আৰু সেই স্পষ্টীকৰণটো কি আছে বা তেওঁ কি দিছে স্পষ্টীকৰণ তো মই আপোনালোকক ইয়াতে দেখুৱাই দিছোঁ তো ইয়াতে আপোনালোকক দেখা পাইছে এইটো যিটো স্ক্ৰীণশ্বট মই আপোনালোকক দিছোঁ সেইটো হৈছে ৰণোজ পেগু ডাঙৰীয়াৰ ফেচবুক পেজৰ আৰু ইয়াতে দিয়া হৈছে স্পষ্টীকৰণ আৰু এইটো মই আপোনালোকক পঢ়াই শুনাইছোঁ তো ইয়াতে লিখা আছে স্পষ্টীকৰণ চৰকাৰী বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীয়ে নিজৰ সন্তানক চৰকাৰী বিদ্যালয়ত পঢ়াব লাগিব মই বিহালীত কালি মন্তব্য কৰা বুলি একাংশ বাতৰি কাকতত প্ৰকাশ পোৱা মোৰ দৃষ্টিগোচৰ হৈছে এই ক্ষেত্ৰত অসমবাসীক জনাওঁ যে নাগৰিকৰ মৌলিক অধিকাৰ সম্পৰ্কে মই সম্পূৰ্ণৰূপে সচেতন উল্লিখিত মন্তব্য মই বিহালীত কৰা নাই বুলি স্পষ্টীকৰণ দিলোঁ আৰু এনে মন্তব্য কৰা বুলি কোনো প্ৰমাণ থাকিলে তাক ৰাজহুৱা কৰাৰ বাবেও প্ৰত্যাহ্বান জনালোঁ তো এইখিনি পঢ়াৰ পিছত আপোনালোকৰ মনত যি সন্দেহৰ অৱকাশ আছিল তো সেইখিনি হয়তো নোহোৱা হৈছে আৰু ইয়াৰ পৰা স্পষ্ট হৈছে যে তেখেতে কোনো ধৰণৰ তেনেকুৱা মন্তব্য কৰা নাছিল মই নিজেও তেওঁ যিটো মন্তব্য কৰিছিল সাংবাদিকৰ আগত তো সেইখিনি মই বাৰে বাৰে চাইছিলোঁ কিন্তু তাত যিদৰে লিখি দিয়া হৈছিল তো তেনেকুৱা মন্তব্য কৰা দেখা পোৱা নাছিলোঁ ত' এই ক্ষেত্ৰত আপোনালোকে এতিয়া গম পালে যে তেওঁ নিজে স্পষ্টীকৰণ দিবলগীয়া হৈছে বা তেওঁ নিজে স্পষ্টীকৰণ দিব দিবলৈ বাধ্য হৈছে যিহেতু এটা বেলেগকৈ নিউজ এটা মানুহৰ মাজত প্ৰচাৰ হৈছিল যে চৰকাৰী বিদ্যালয়ৰ শিক্ষকে নিজৰ সন্তানক চৰকাৰী বিদ্যালয়ত পঢ়াব লাগিব বুলি ত' ছাৰ বাইদেউসকল এইটো আমাৰ মৌলিক অধিকাৰৰ কথা আমি নিজৰ সন্তানক আমি ক'ত পঢ়াওঁ তো সেইটো আমাৰ নিজৰ কথা বা যদিও আমি নিজৰ সন্তানক চৰকাৰী বিদ্যালয়তে দিওঁ চৰকাৰী বিদ্যালয়ত দিলেই যে চৰকাৰী বিদ্যালয়ৰ মান উন্নত হ'ব বা শিক্ষাৰ মান উন্নত হ'ব তো তেনেকুৱা কথা নহয় বিভিন্ন ধৰণৰ চৰকাৰী বিদ্যালয়ৰ সমস্যা আছে ত' এই সমস্যাবোৰৰ সমাধান কৰিলেহে চৰকাৰী বিদ্যালয়ৰ শিক্ষাৰ মান উন্নত হ'ব তো আমি সেইখিনি নিশ্চয়কৈ আমি ভালদৰে জানো আৰু লগতে আমি আশা কৰিছোঁ যে আগন্তুক দিনত চৰকাৰে যিখিনি চৰকাৰী বিদ্যালয় আছে ত' সেই চৰকাৰী বিদ্যালয়খিনিৰ যিবোৰ সমস্যা আছে বিভিন্ন ধৰণৰ সমস্যা আছে তো এই সমস্যাবোৰ সমাধানৰ ওপৰত গুৰুত্ব দি অসমৰ শিক্ষা ব্যৱস্থাৰ মান উন্নত কৰিব বুলি আমি আশা কৰিলোঁ তো আজিৰ ভিডিঅ'টিত এইখিনিয়েই যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ